মুক্তি পালে রাঘব। রাজ্যের প্রতিটি ছবিগৃহতে রাঘবর মুক্তি। প্রতীক্ষার অন্তত শুক্রবারে মুক্তি পালে জিবি প্রডাকশনের রাঘব। জ্যোতিন বরার অভিনয় আর পরিচালনার মুক্তি লাভ করা রাঘবক আশাবাদী সকল। বাহিরত একশন সমূহর দৃশ্য গ্রহণ করার অত্যাধুনিক কৌশলের সমাহার ঘটিছে রাঘবত। ইফালে রাঘব চাবলৈ রাইজক আহ্বান জানালে রঘুপতিয়ে। মোৰ শুভেচ্ছা আছে যতীনলৈ সদায়, আমি কথা পাতিয়ে থাকোঁ ফোনত বাৰু, আৰু তেওঁলোকৰ শুভেচ্ছা আছে। আৰু আজি অত বছৰে যতীন বৰাই মানুহক অসমৰ ৰাইজক আমোদ দি আহিছে, গতিকে এইবাৰ তেওঁৰ ছবিখন আহিছে। আৰু ছবি এখন কেৱল এজন অভিনেতাৰ ছবিয়ে নহয়, তাত কেইবাজনো অভিনেতা অভিনেত্ৰী থাকে, বহু কলা কৌশলী জড়িত হৈ থাকে, বহুকেইখন ঘৰ চলি থাকে। গতিকে উদ্যোগ হিচাপে ছবি এখন চলি যোৱাটো মই বিচাৰোঁ অন্তৰৰ পৰা, ময়ো চাম ৰাঘৱখন। বাক্সাৰ শালবাৰীত চলি থকা হেঙুল থিয়েটাৰ স্থলীৰ পৰা ৰাঘব চাবলৈ আহ্বান জনালে ৰবি শৰ্মাই। তেওঁলোকৰ সুন্দৰকৈ ছবিখন চাওক, দৰ্শক ৰাইজে আদৰি লওক, সেইটোৱে মোৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। কাহিনী আৰু প্ৰযুক্তিৰ সমাহাৰেৰে নিৰ্মাণ কৰা ৰাঘৱৰ প্ৰথম দিনটোত দেখা গ'ল দৰ্শকৰ সঁহাৰি। শুকুৰবাৰে অসমৰ প্ৰায় সংখ্যক চিত্ৰগৃহতে মুক্তি দিয়া হয় জে বি প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মাণ কৰা ৰাঘৱ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আজি মুক্তি পালে রাঘব। রাজ্যের প্রতিটি ছবিগৃহতে রাঘবর মুক্তি। বহু প্রতীক্ষার অন্তত শুক্রবারে মুক্তি পালে জি বি প্রডাকশনের রাঘব। জ্যোতিন বরার অভিনয় আর পরিচালনার মুক্তি লাভ করা রাঘবক আশাবাদী সকল। অসমৰ বাহিৰত একশন সমূহৰ দৃশ্য গ্ৰহণ কৰাৰ লগতে অত্যাধুনিক কৌশলৰ সমাহাৰ ঘটিছে ৰাঘৱত। ইফালে ৰাঘৱ চাবলৈ রাইজক আহ্বান জানালে রঘুপতিয়ে। মোৰ শুভেচ্ছা আছে যতীনলৈ সদায়, আমি কথা পাতিয়ে থাকোঁ ফোনত বাৰু, আৰু তেওঁলোকৰ শুভেচ্ছা আছে। আৰু আজি অত বছৰে যতীন বৰাই মানুহক অসমৰ ৰাইজক আমোদ দি আহিছে, গতিকে এইবাৰ তেওঁৰ ছবিখন আহিছে। আৰু ছবি এখন কেৱল এজন অভিনেতাৰ ছবিয়ে নহয়, তাত কেইবাজনো অভিনেতা অভিনেত্ৰী থাকে, বহু কলা কৌশলী জড়িত হৈ থাকে, বহুকেইখন ঘৰ চলি থাকে। গতিকে উদ্যোগ হিচাপে ছবি এখন চলি যোৱাটো মই বিচাৰোঁ অন্তৰৰ পৰা, ময়ো চাম ৰাঘৱখন। বাক্সাৰ শালবাৰীত চলি থকা হেঙুল থিয়েটাৰ স্থলীৰ পৰা ৰাঘৱ চাবলৈ আহ্বান জনালে ৰবি শৰ্মাই। তেওঁলোকৰ সুন্দৰকৈ ছবিখন চাওক, দৰ্শক ৰাইজে আদৰি লওক, সেইটোৱে মোৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। কাহিনী আৰু প্ৰযুক্তিৰ সমাহাৰেৰে নিৰ্মাণ কৰা ৰাঘৱৰ প্ৰথম দিনটোত দেখা গ'ল দৰ্শকৰ সঁহাৰি। শুকুৰবাৰে অসমৰ প্ৰায় সংখ্যক চিত্ৰগৃহতে মুক্তি দিয়া হয় জে বি প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মাণ কৰা ৰাঘৱ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।